আজি ঘৰলৈ আহিছো শ্বশুৰবাৰী শ্বশুৰবাৰী এখন বাৰী চাওঁ পূজা শাক পাচলি একদম ভৰ্তি ঐ বাপ্পা মস্ত ডাঙৰ বান্ধ হ'ব দেখোন জন্মদিন নাই চাগে আলু চালু কৰিছিলে আলু খেতি চালু খেতি চব পৰে বাপৰে এতিয়া নহৰু পৰি আছে ফুলিছে সৰু হৈ আছে চাপলাও এইটো কলু পোৱালি কলু পোৱালি থুই থুই মোক চুক চাতে নালাগে এইটো গোহালি ঘৰ গৰু কাষৰ গোহালি সেইটো এটা পোৱালি দেখোন অহ ইয়াতেও দেখোন চৰকাৰৰ পানী আঁচনি য'ত লাগে তাতে নিদিয়ে য'ত নালাগে তাতে পূৰা ধাৰাসাৰ দি দিয়ে তামোল তাৰপিছত কলগছ সব ঘৰৰ আৰু ঘৰৰ ইমান সম্পত্তি থাকি পেলাই ভাড়া ঘৰত থাকিব লগা হৈছে চব আমাৰ এইজনৰ কাৰণে এইজনে সেইজন নাথাকিলোঁ পুখুৰীৰ নিজৰ ঘৰৰ মাছ নিজৰ চব ইমান ৰাতি পানীৰে অভাৱ নাই এতিয়া আমি পানী কিনি কিনি খাব লগা হৈছে বৰ ভাল হৈছে হয়নে চবৰে এক্সপেঞ্চ ল'ব লাগে ইমান পানীৰ আকাললৈ একদম ঘৰলৈ নাই কিন্তু পানী কিনি খাব লগা হৈছে এই অৱস্থা পুখুৰীত জেং চেং দি থৈ দিব লাগে তেতিয়া ভাল মাছ এতিয়া বেছি হেৰি কৰি থাকে নাচি থাকে চব ভেদাইলতা একো মানে হেৰি নাই আৰু খোৱাৰ পৰা মানে খেতি চব্জি কিনিব নালাগে আৰু চব্জি জলকীয়া খোৱা মুখত ঘঁহাৰ পৰা চব আছে কল তামোল নাৰিকল আম কি লাগে
জাপি বরখুনত লাগে ও বরখুন গনে কামত নাহে ও সাও কাজি আমার মহা হয় ডবা বদলে ছুলাতে পিনি লব পারা খালি গাই দেখিব নেকি দিয়া দিয়া বুঝবা